আপোনালোকক স্বাগতম জনাই মই ভিডিওটো আৰম্ভ কৰিব লৈছোঁ কাৰণ মই কালি যোৱা কালি যাম বুলি কৈছিলোঁ আপোনালোকক যাবৰ কাৰণে মই দাড়ি কাটিব আহিছিলোঁ আহি পিনি মোৰ লগৰ এটা ঘৰতে সোমালোঁ অলপ বহিলোঁ বহি মেলি লগৰজন নাইকিয়া বৰ্তমান আহিব ঘৰলৈ এতিয়া মই ৰখি আছোঁ তেওঁৰ কাৰণে ৱেইট কৰি আছোঁ আৰু তাৰপিছত মই গৈ দাড়ি চুলি কাটিম আৰু নেপাল যোৱাৰ কথা কৈছিলোঁ যে নেপাল যাবলৈ মই ভাবিছিলোঁ কিন্তু মোৰ লগৰ এজনৰ আজি অলপ কাৰণ তেখেতৰ কিবা এটা প্ৰব্লেমৰ কাৰণে আজি যোৱাটো অলপ কেঞ্চেল হৈ যাব পাৰে হয়তো আমি কালিলৈ যাম কোনো প্ৰব্লেম নাই ন' প্ৰব্লেম আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আৰু যিহেতু মই কালি আপোনালোকক এটা ভিডিঅ' দিলোঁ সেই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টত কমেণ্ট কৰিব এতিয়া আমি যাব লৈছোঁ মোক কিবা পাৰ্চনেল বস্তু এটা কিনিব আছে তাত যাব লৈছোঁ বলক আপোনালোক Do you want to know? Well, I've been thinking about you. And I think I have to listen. Because... Finally, I'm here. Hello. Hello. এতিয়া বৰ্তমান মই লগৰজনৰ ঘৰতে আছোঁ মই ঘৰ যাবলৈ ধৰিছোঁ তাৰ আগতে এটা আনবক্সিং কৰি দেখুৱাওঁ আপোনালোকক এটা বস্তু কিনি আনিছোঁ চিল পেক কাৰণ মোক বিশেষ এডাল হেডফোন বহুত দৰকাৰী হৈ আছিলে যি নহওক কিয় হেডফোনডাল বহুত ভাল লাগিছে মোৰ নিজে পচন্দ লাগিছে গান শুনিও বহুত ভাল লাগিছে মানে তাৰ ৰিমিক্সটো তাৰ কনচাল্ট তাৰ মিউজিক মই বেছ এনেই লোৱা নাই এইটো দাম কিমান আছে গম পাইছে আপোনালোকে 599